হ্যালো ফ্রেন্ড, কি খবর? ভালে আছে চাগে ন? সো আপোনাৰ ওচৰত আকৌ এবাৰ আহিছোঁ নতুন ভিডিঅ' লৈ কিনে। তো ভিডিঅ'টো হ'ল হাফ পেন কাটিং। হাফ পেন কাটিং কেনেকৈ কৰোঁ এইটো আপোনাক দেখাবৰ কাৰণে লৈছোঁ। তো আহক ভিডিঅ'টো চাই থাকোঁ, হাফ পেন কাটিং কেনেকৈ কৰোঁ এইটো চাই থাকোঁ। তো ভিডিঅ'টো চোৱাৰ পিছত আপোনাৰ যদি ভাল লাগে তো লাইক এটা কৰি দিব, লাইক এটা কৰাৰ পিছত আমি ছাবস্ক্রাইব কৰি দিব। তো আহক ভিডিঅ' চাই থাকোঁ। সো কাপড়টো এতিয়া আমি ঠিক কৰি লওঁ। ঠিক কৰাৰ পিছত এতিয়া কোমৰৰ জেগাটো চাইজ ল'ম 10 ইঞ্চি। সো আমি স্কেল দি মাপি ল'ম 10 ইঞ্চি। এতিয়া আমি জুকিম হাই, এইটো হাই ৰাউণ্ড বুলি কয়। হাই ৰাউণ্ডটো 12 ইঞ্চি দিম। 12 ইঞ্চি দিয়াৰ পিছত চিনটো দি ল'ম। আকৌ ইয়াতে চাই ল'ম, 10 পূৰা হোৱাৰ পিছত আকৌ 12 ইঞ্চি চিন দিম। 12 ইঞ্চি চিন দি ল'লোঁ। এতিয়া আমি 2 ইঞ্চি এলাষ্টিকৰ কেনে এৰি দিম। চিন দি ল'লোঁ। চিন দিয়াৰ পিছত এতিয়াতে পকেটৰ কেনে চিন দিব লাগিব। অঁ, এইটো অলপ ভুল হৈ গ'ল। আমি প্ৰথম 3 ইঞ্চি দিম, তাৰপিছত 9 ইঞ্চি, চৰি। এতিয়া আমি জোক ল'ম। পেনৰ জোক হ'ল 17। 17টো দিবলৈ হ'লে মই এলাষ্টিক 2 ইঞ্চি এৰি কিনে দিম। প্ৰথমতে 17টো চিন্দি ল'লোঁ, তাৰপিছত 1 ইঞ্চি ফল্ডিঙৰ কাৰণে। তো ইয়াতে হ'ব বটম 10 ইঞ্চি চিন দিম। 10 ইঞ্চি দি ল'লোঁ, চিনটো দি ল'লোঁ, ফল্ডিঙৰ কাৰণে এৰি ল'লোঁ, ফল্ডিঙৰ চিনটো দি ল'লোঁ। এতিয়া আমি এইটো ভিতৰৰ চাইডটো চিন দি ল'ম। তাৰপিছত হাই ৰাউণ্ডটো লাহেকৈ হাতে দি কিনে মিলাই দিম। অকণমানি ৰাউণ্ড কৰি দিম, এডজাষ্ট কৰি ল'ম নিজে। এতিয়া আমি কাটি দিম। পকেটৰ চিনটো দি ল'ব লাগিব। আমি বেক পাত কাটিম। বেক পাতৰ কাপোৰটো ভালকৈ মিলাই লওঁ। বেক পাতটো ফ্ৰণ্ট পাততকৈ ডাঙৰ হ'ব। তো আমি ডাঙৰকৈ চিন্দি লওঁ। আমি ডাঙৰকৈ চিন্দি লওঁ। তাৰপিছত চব পিনে আমি ডাঙৰ চাইড পেপাৰটো ডাঙৰকৈ চিন দি ল'ম। চিন দি কিনে এইটো আমি ইলাষ্টিকৰ চাইডত পেপাৰটো ডাঙৰ কৰি ল'ম। এইটো যাতে ফ্ৰণ্ট পাৰ্টটো সৰু, বেক পাৰ্টটো ডাঙৰ থাকিব। মনত ৰাখিব, বেক পাৰ্টটো ডাঙৰ দিব, তেতিয়া বস্তুটো আপোনাৰ পেণ্টটো ফিটিং ভাল হ'ব। এতিয়া আমি ৰাউণ্ডটো দি লওঁ। ৰাউণ্ডটো ধুনীয়াকৈ মিলাই দিলোঁ। দিয়াৰ পিছত ফল্ডিঙৰ কাৰণে এইটো চিনটো দি লওঁ। এতিয়া আমি কাটি দিম। চিনে কাটি ল'ম, মিলাই কেনে কাটি ল'ম। চ' হৈ গ'ল পেন হাফ পেন কাটিং। তো ভাল লাগিলে ছাবস্ক্রাইব এটা কৰি দিব এণ্ড লাইক কৰি দিব।